Namaskar. আপোনালোক সকলোকে লার্ন উইথ এসপিকে ইউটিউব চ্যানেলৰ স্বাগত জনাইছো মই হৈছো শিৱসৰ খনিকৰ বন্ধুকল আমি একেৰাকে আসাম পুলিচৰ এবি ইউবি ৰিটেন এক্সামৰ প্ৰতি লক্ষ্য ৰাখি ভিডিঅ' বনাই আহি আছো আৰু এটো হৈছে বন্ধুকল মেথমেটিক্সৰ 3 নম্বৰ ভিডিঅ' অৰ্থাৎ মেথমেটিক্সৰ আমি অলৰেডি দুটা ভিডিঅ' বনালো পাৰসেন্টেজৰ ওপৰত আমি এটা ভিডিঅ' বনাইছিলোঁ অৰ্থাৎ ইয়াৰ আগৰ যিটো ভিডিঅ' আছিলে মেথমেটিক্সৰ যিটো 2 নম্বৰ ভিডিঅ' আছিলে সেই ভিডিঅ'টো পাৰসেন্টেজৰ প্ৰথম ভিডিঅ' আছিলে আৰু সেই ভিডিঅ'টোত আমি পাৰসেন্টেজৰ সম্পূৰ্ণ কনসেপ্ট শিকিছো যদিহে আপোনালোকে এতিয়ালৈকে চোৱা নাই তেনেহলে সেই ভিডিঅ'টো প্ৰথমতে চাই লওক কিয়নো সেই ভিডিঅ'টো চোৱাৰ লগে লগে পাৰসেন্টেজ কি বা কাক কোৱা হয় পাৰ্চেণ্টেজৰ প্ৰশ্নসমূহ আমি কেনেধৰণে চল্ভ কৰিব লাগে ইত্যাদি বিষয়ে আমি তাত যিহেতু শিকিছিলোঁ গতিকে প্ৰথমতে আপোনালোকে প্ৰথমৰ যিটো ভিডিঅ' পাৰ্চেণ্টেজৰ অৰ্থাৎ মেথমেটিক্সৰ যিটো 2 নম্বৰ ভিডিঅ' সেই ভিডিঅ'টো চাবলৈ নাপাহৰিব গতিকে বলক আমি আজি যিটো ভিডিঅ' লৈছোঁ এই ভিডিঅ'টোত পাৰ্চেণ্টেজৰ যিবিলাক প্ৰশ্ন পৰীক্ষাত অহাৰ সম্ভাৱনা আছে তেনেধৰণৰ কেইটামান প্ৰশ্ন লৈছোঁ এই প্ৰশ্নকেইটা আমি আলোচনা কৰোঁ প্ৰথমৰ যিটো প্ৰশ্ন বন্ধুকল ইয়াত লিখা হৈছে যে এজন ছাত্ৰই পৰীক্ষাত উত্তীৰ্ণ হ'বলৈ 40% নম্বৰৰ প্ৰয়োজন আছে আমাৰ যিহেতু পৰীক্ষাত প্ৰায় 30% পালেই মানে পাছ হৈ যায় অৰ্থাৎ 100 ভিতৰত যদি 30 পায় আমাৰ কলেজ স্কুলবিলাকত পাছ হয় নহয় জানো কিন্তু ইয়াত কৈছে কি বুলি এজন ছাত্ৰ পৰীক্ষাত উত্তীৰ্ণ হ'বলৈ তাক কিমান নম্বৰ প্ৰয়োজন 40% প্ৰয়োজন অৰ্থাৎ 100 নম্বৰৰ ভিতৰত তাক 40% পালে সি পাছ হৈ যাব আমি এইখিনিলৈকে গম পালোঁ তাৰপিছত কৈছে যে ছাত্ৰজনে পৰীক্ষাত 168 নম্বৰ পালে কিমান পালে 168 নম্বৰ পালে কিন্তু 32 নম্বৰ নোপোৱাৰ বাবে অনুত্তীৰ্ণ হ'ল আৰু যদি 32 নম্বৰটা পালেহেঁতেন তেতিয়াহ'লে উত্তীৰ্ণ হ'লহেঁতেন 32 নম্বৰটা সি নাপালে পৰীক্ষাত মুঠ নম্বৰ কিমান আছিল বিচাৰি উলিওৱা এতিয়া আমি ক'ব লাগে পৰীক্ষাত মুঠ নম্বৰনো কিমান আছিলে বহুত সহজ এনেধৰণৰ প্ৰশ্ন আহিলে আমি কি কৰিম আপোনালোকে চাব এতিয়া আমি চাম যদিহে লক্ষ্য কৰি দেখা পাম যে 168 সি পৰীক্ষাত পাইছিলে নহয় জানো ইয়াত কৈছে যে ছাত্ৰজনে পৰীক্ষাত 168 নম্বৰ পাইছিলে আৰু 32 নম্বৰ এটা নাপালে আৰু 32 নম্বৰ এটা পোৱা হ'লে কি হ'লহেঁতেন তাৰ পাৰ্চেণ্টেজটো 40% হ'লহেঁতেন তাৰমানে 40% পালে পাছ কৰে 32 নম্বৰ নেপালে কাৰণে ফেইল কৰিলে অৰ্থাৎ আমি কি কৰিম এতিয়া এই 32 নম্বৰটো ইয়াৰ লগত প্লাছ কৰি দিম প্লাছ কৰিলে গম পাই যাম যে 168+32 = কিমান হ'ব 40% হৈ যাব আমি এইখিনিলৈকে গম পালোঁ গতিকে এতিয়া আমি অংকটো কৰি পেলাব লাগে আমি কেনেধৰণে কৰিম এটা সৰু ফৰ্মুলা আছে আপোনালোকে মনত ৰাখি থ'ব ফৰ্মুলাটো হ'ল যে 100 ইনটু ৰিকুৱাৰ্ড মাৰ্কছ এইটো কি কৈছে বন্ধুসকল ৰিকুৱাৰ্ড মাৰ্কছ আৰু তাৰপিছত ডিভাইডেড বাই ৰিকুৱাৰ্ড পাৰ্চেণ্টেজ এইটো হৈছে ফৰ্মুলাটো এই ফৰ্মুলামতে আমি বহাম আৰু কৰি যাম এতিয়া কেনেধৰণে বহাম আপোনালোকে চাব প্ৰথমতে কি কৰিম এই 100টো আমি লিখিবই লাগিব গতিকে আমি 100টো লিখি ল'লোঁ 100ৰ পিছত ইনটু আছিলে ইনটু লিখি ল'লোঁ এতিয়া ৰিকুৱাৰ্ড মাৰ্কছ বুলি কৈছে কিমান নম্বৰ আছিলে 168 নম্বৰ সি পালে হয়নে গতিকে আমি 168 পালোঁ আৰু সি কিমান নম্বৰ পোৱালে 40% হ'লহেঁতেন 32 গতিকে আমি কি কৰিম 32টো প্লাছ কৰি ল'ম তেতিয়া আমি উত্তৰটো পাই যাম তাৰমানে এই গোটেইকেইটা প্লাছ কৰি দিলে এই দুইটা প্লাছ কৰি দিলে কি হ'ব 40% হৈ যাব গতিকে আমি কি কৰিম যিটো ৰিকুৱাৰ্ড পাৰ্চেণ্টেজ সেইটো কি কৰিম তলত 40%টো এনেধৰণে লিখি ল'ম আৰু এতিয়া আমি এনেধৰণে কৰাৰ পিছত অংকটো কৰি দিলে উত্তৰটো পাই যাম চাওকচোন কিমান সহজতে আমি পাব পাৰোঁ প্ৰথমতে কি কৰিম যিহেতু 100 আমি যিহেতু ইয়াত লিখাই আছে এগেইন 100 লিখিম আমি আপোনালোকে চাবলৈ মই ছাইডত লিখিছোঁ 100 লিখিম আৰু ইনটু এইটো আমি প্লাছ কৰি ল'ম যদি আমি 168+32 কৰি দিওঁ তেতিয়াহ'লে আমাৰ নাম্বাৰটো কিমান হৈ যাব 200 হৈ যাব আৰু ডিভাইডেড বাই কিমান বন্ধুসকল 40 এতিয়া আমি কৰিব লাগে কি যাতে ইয়াত যিহেতু শূন্য আছে ইয়াতো আমি শূন্য পালোঁ গতিকে শূন্যটো কাটি দিলোঁ আৰু 4×5=20 গতিকে আমি 100ৰ লগত কি কৰিবলৈ থাকি গ'ল 5ক পূৰণ কৰি দিলে উত্তৰটো পাই যাম নিশ্চয় আপোনালোকৰ অলপ খেলিমেলি লাগিছে চাগৈ নেক্সটত আপোনালোকে বুজি পাই যাব তথাপিতো মই পুনৰবাৰ আপোনালোকক কৈ দিছোঁ ইয়াত চাব আপোনালোকে কৰিবলগীয়া কাম কি যিটো 168 আৰু 32 নাম্বাৰ এইটোক আমি কি কৰিম 100ৰ লগত পূৰণ কৰি দিম অৰ্থাৎ 168+32 কৰি দিম আৰু তাৰপিছত আমি কৰি দিয়াৰ লগে লগে এই যিটো 40% আছিলে তাক আমি হৰণ কৰিম আৰু কৰিবলৈ যোৱাৰ লগে লগে 100ৰ লগত আমাৰ কি হ'ব 168+32 লগত প্লাছ কৰি দিলে 200 হৈ যায় গতিকে আমি তাত ডিভাইডেড বাই 40 কৰিম ইয়াত যিটো এটা শূন্য আছে ইয়াতো শূন্য আছে আৰু আমি যদি চাওঁ 4×5 কিমান 4×5 = 20 গতিকে 5 বাৰ গুচি গ'ল হ'লনে গতিকে 100 আৰু 5ক যেতিয়া আমি পূৰণ কৰি দিওঁ কিমান হ'ব বন্ধুসকল 100×5=500 তাৰমানে উত্তৰটো কি হৈ গ'ল বন্ধুসকল 500 গতিকে
500 কোট আছে অপশন ডি আছে গটিকে আমি গম পালো যে পরীক্ষাত মোট নম্বর কিমান আছে বন্ধু সকল 500 নম্বর আছেলে কিমান সহজ আছে আপোনালোকে নিশ্চয় দেখা পালে ঠিক একে সেম প্রশ্ন লৈছো মই একে প্রশ্ন লৈছো মাত্র নাম্বারটো হাল হলনি কৰিছো এবাৰ আপোনালোকে নিজে কৰিছক যে কেনে ধৰণে আমি কৰিছিলু তেতিয়া আপোনালোকৰ প্ৰেক্টিছ হৈ যাব বলক এটা মই উত্তৰটো কৈ দিছো বহুত সহজ কি কৰিব লাগে আমি প্ৰথমতে 100 টো লিখি লব লাগে তাৰ পিছত পূৰণ লিখিব লাগে নহয় জানো তাৰ পিছত 120 আৰু 20 নম্বৰটোক আমি কি কৰিব লাগিব একেবাৰে যোগ কৰিলে কিমান হ'ব আমাৰ 140 হ'ব গতিকে আমি ডাইৰেক্ট 140 লিখি দিছো তাৰ পিছত তলত ডিভাইডেড বাই 40 যদি আমি এটা কৰি দিও যদি 100ক আপোনালোকে 140 লগত পূৰণ কৰিলে একো প্ৰবলেম নাই আমি যদি কটাকটি কৰো শূন্য জিৰো থাকিলে আমি কাটি দিব পাৰো ডাইৰেক্টলি হয়নে শূন্য থকা লগে লগে আমি কাটি দিলো আৰু যদি আপোনালোকে চাই আমি যদি দুইবাৰ পঠিয়াও 2 দুগুণ 4 হলনে 2 দুগুণ কিমান বন্ধু কল 4 হয় আৰু 2 হাত গুণ কিমান হয় 14 আমাৰ 14টো এবাৰতে গুছি গল এতিয়া চাওক বন্ধু কল ইয়া থাকিলে 2 ইয়া ওপৰ থাকিলে 100 ইয়া থাকিলে হাত আৰু তলত থাকিলে 2 ইমান কি লাগে আমি ক্লিয়ার হলো এতিয়া যদি আমি 2 আকো 100 কাটিটো কিমান হ'ব বন্ধু কল 250 বাৰ যাব 250 বাৰ যোৱা লগে লগে 100টো কাটি যাব থাকিলে কি 50 আৰু 7 তাৰ মানে আমি কৰিব লাগে কি 50 আৰু 7ক আমি পূৰণ কৰি দিব লাগে 50 আৰু 7ক যেতিয়া আমি পূৰণ কৰি দিও 7 5 35 গটিকে কিমান হৈ গ'ল 350 হৈ গ'ল তাৰ মানে উত্তৰটো কি হ'ব বন্ধু কল 350 হৈ যাব ৰাইট আনসার দেখা পালে কিমান সহজ এটা আমি উত্তৰটো কৰিব পাৰো এটা কথা আপোনালোকে মোক কমেন্ট কৰি জনাওক এই যে কটাকটি অংকটো আপোনালোকে দেখা পালে বুজি পাইছে নে নাই পোৱা যদি কেনে ধৰণে কাটিব লাগে বা কেনে ধৰণে আমি কাটিছো তাক যদি আপুনি বুজি নাপায় মোক কমেন্ট কৰি জনাব নেক্সট ভিডিঅটোত মই ভালদৰে এক্সপ্লেইন কৰি দিম গতিকে বলক আমি নেক্সট প্ৰশ্নটো আলোচনা কৰো নেক্সট প্ৰশ্নটো সুধিছে বন্ধুসকল 5:4 অৰ্থাৎ 5 অনুপাত 4 5 অনুপাত 4 যদি আমি হতাংশ আকারত লিখিলে কি হব কব লাগে আমি ইয়াক এতিয়া হতাংখলে লৈ যাব লাগে এনে ধৰণে যেতিয়া নেকি আপোনালোকক অনুপাত দিয়া থাকিব অনুপাত থকা লগে লগে আপুনি কেনে কৈ নিব এবাৰ হিকিলো আৰু এবাৰ যদি আপোনালোকে জানি থয় তেনেহলে পৰীক্ষাত যদি এনে ধৰণৰ প্ৰশ্ন আহে সহজতে কৰিব পাৰিব প্ৰথমতে কি কৰিব যেতিয়া অনুপাত থাকিব মন ৰাখিব মই কি কৈছো যেতিয়া নেকি মাজত এনে ধৰণৰ অনুপাত থাকিব তেতিয়া আপোনালোকে কি কৰিব তেতিয়া কৰিবলগীয়া কাম একো নাই প্ৰথমতে কি আছিলে 5 আছিলে 5 টো লিখিব তাৰপিছত কি আছিলে 4 আছিলে divided by 4 এনে ধৰণে লেখি লব আৰু এনে ধৰণে লেখি লোৱাৰ পিছত হৰু এটা কাম কৰিব লাগে ইনটু 100 কৰি দিলে হৈ গল মই কটাকটি অংক এবাৰ নকৰো যাতে আপোনালোকে বুজি পায় প্ৰথমতে 5ৰ লগত আমি 100ক পূৰণ কৰিব লাগিব কটাকটি নকৰাকে কৰিছো যাতে আপোনালোকে বুজি পায় ঠিক আছে গতিকে 5ক যদি আমি 100ৰ লগত পূৰণ কৰো কিমান হ'ব বন্ধু কল 500 হৈ যাব আৰু ডিভাইড বাই 4 অৰ্থাৎ আমি কি কৰিম এই 500টোক 4 আমি হৰণ কৰি দিম এনে ধৰণে যদি আমি 4 হৰণ কৰি দিও কিমান পাম বন্ধু কল আপোনালোকে নিশ্চয় গম পাইছে 4 গুণ 4 ইয়াত আহিলে হলনে গতিকে 1 নামি আহিলে 0 আহিলে 0 এটাটো লগালগ গুচি আহিব গতিকে 4 লগত আমি 0টো কৰিবলৈ গ'লে কিমান পাম 10ক কৰিলে কিমান পাম 4 দুগুণ 8 পাই যাম 8 পালে গ'লে কিমান হৈ গ'ল 2 আহিলে হলনে আকৌ 0 নামি আহিলে গতিকে 4 5 গুণ কিমান 20 কিমান পালো আমি 125 পাই গ'লো অৰ্থাৎ 125টো হৈ যাব শুদ্ধ উত্তৰ অৰ্থাৎ 5:4 পাৰ্চেণ্টেজ কিমান হ'ব 125 পাৰ্চেণ্টেজ হৈ যাব এনে ধৰণৰ প্ৰশ্ন আহিলে এনেকৈ আপোনালোকে উত্তৰ কৰিব লাগিব মই ভাবো আপোনালোকে নিশ্চয় বুজি পাব যদিহে পৰীক্ষাত এনেকৈ অনুপাত দি আপোনাক যদি হতাংশ উলিয়াব দিয়ে পৰীক্ষাত আপোনালোকে নিশ্চয় উত্তৰ উলিয়াব পাৰিব নোৱাৰিব জানো আপোনালোকে যদি পাৰে এটা কমেণ্ট কৰি দিব গতিকে বলক আমি নেক্সট প্ৰশ্নটো আলোচনা কৰো আমি অলপ আগতে এটা শিকিলোঁ যে কেনেধৰণে অনুপাত থাকিলে আমি হতাংশলৈ নিব লাগে এতিয়া আমি শিকিব লাগিব যে দশমিক থাকিলে কেনেধৰণে নিব লাগিব ইয়াত দশমিক আছে চাওকচোন 3.5 অৰ্থাৎ দশমিক আছে ইয়াত যদিহে দশমিক থাকে তেতিয়া আমি হতাংশলৈ কেনেকৈ নিম এতিয়া প্ৰশ্নটো সুধিছে যে 3.5ক হতাংশ আকাৰত লিখিলে কি হ'ব আমি তাক ক'ব লাগে চাওক বহুত বেছি সহজ আপোনালোকে বেছি ভাবি থাকি লাভ নাই কৰিব লগা কাম এটা মাত্ৰক এই যে 3.5টো দেখা পালে ডাইৰেক্টলি 35 লিখি ল'ব এই দশমিকটো উঠাই দিব দশমিকটো উঠাই দিয়া হ'লনি কি কৰিব লাগিব আমি তলত 10টো লেখি ল'ব লাগিব দশমিকটো উঠাই দিয়া হ'লনি আমি কি কৰিলোঁ তলত 10টো লেখি ল'লোঁ ইনটু 100 কৰি দিয়ক এতিয়া আপোনালোকে উত্তৰ পাই যাব এবাৰ কৰি চাওক মই অলপ আগতে কৰাৰ দৰে কি কৰিব লাগে 35 প্ৰথমতে 100ক আমি পূৰণ কৰিব লাগে তাতোতকৈ যদি আপুনি সহজতে কৰিব বিচাৰিছে ইয়াত যদি 0 আছিলে 0টা কাটিলে ইয়াতো 0 আছে 0টা কাটি দিলে ইয়াত কি থাকিলে 10 থাকিলে ইয়াত যেতিয়া 1টো আমি যাৰ লগতে পূৰণ হৰণ নকৰোঁ লাগিলে তাৰ মূল্য এটাই একেই থাকিব তাৰ কোনো ধৰণৰ ভেলু নাথাকে নহয় জানো গতিকে আমি কি কৰিম এতিয়া এই 10 আৰু 35ক যদি পূৰণ কৰি দিওঁ উত্তৰটো ডাইৰেক্টলি পাই যাওঁ গতিকে 10 আৰু 35ক পূৰণ কৰিলে কিমান হ'ব আপুনি ফটাফট কওকচোন 350 হৈ যাব নহয় জানো 350 হৈ যাব গতিকে কিমান পাৰ্চেণ্টেজ হ'ব 352 হৈ যাব ইয়াৰ শুদ্ধ উত্তৰ অৰ্থাৎ ইয়াত কৈছিলে যে
3.5 যদি আমি পার্সেন্টেজ আকারত লিখু বা হতাংখ আকারত লিখু কি হবো বন্ধুকল 350 হতাংখ হৈ যাব দেখি পালে নে কিমান সহজ আছিল প্রশ্নকেটা উত্তর করিবলৈ মই ভাবো আপোনালকে নিশ্চয় বুঝি পাইছে হতাংখ অঙ্কবিলা কেনে ধৰণে কৰিব লাগে বা পৰীক্ষাত আহিলে আমি কেনে ধৰণে কৰিম মই কেবাটা প্রশ্ন লৈছিল বন্ধুকল আৰু এটা প্রশ্ন আছে আপোনালকে এই প্রশ্নটো উত্তর কৰক এই প্রশ্নটো মই যিটো জুৱাকালি ভিডিও আছিল অর্থাৎ পার্সেন্টেজৰ যিটো 1 নম্বৰ ভিডিও আছিল কনসেপ্টটো শিকাওতে মই ভালদৰে শিকাইছিল আপোনালোকক বহুত বেছি ভালদৰে শিকাইছিল যদি আপুনি এতিয়ালৈকে এই ভিডিওটো চোৱা নাই এবাৰ চাই লওক তেতিয়া আপুনি এটো প্ৰশ্ন মুখতে উত্তৰ কৰিব পাৰিব বলক এটা মই উত্তৰটো কৰি দিছো আমি কি লব লাগে 15% উলিয়াব লাগে কোৰ পৰা 34 টকাৰ পৰা উলিয়াব লাগে কটিকে 34 টকাৰ পৰা 15% উলিয়াবলৈ হলে আমি শিকিছিলো যে ইয়াক আমি স্প্লিটেড মেথড বিটা মেথড শিকিছিলো অৰ্থাৎ ভাগ ভাগ কৰি লব লাগে কেনেকৈ ভাগ কৰিব লাগে 10 20 30 40 এনে ধৰণে আমি ভাগ কৰি ললে সহজতে পাও যদি আমি 15 টো 10 20 এনে ধৰণে ভাগ কৰো কি কি পাম 10 প্লাস 5 পাই যাম আৰু 10 প্লাস 5 মানে আমি 10 ভাগ পাব পাৰো 5 ভাগ পাব পাৰো আৰু দুটা যোগ কৰিলে আমাৰ 15% হৈ যাব কটিকে আমি প্ৰথমতে কে পার্সেন্ট উলিয়া লম 10% উলিয়া লম 10% টো কেনেকৈ উলিয়াব লাগে আপোনালোকক মই শিকাইছিলো বহুত বেছি ইজি আমি মাত্ৰ কি কৰিব লাগে এটা এৰি ডকমিক চিনটো দিলে হৈ গল অৰ্থাৎ 3.42 হৈ গল 10% আৰু আমি কি পালো এতিয়া 10% হলনি 3.4 পাই গলো প্ৰথম কথা ক্লিয়াৰ হৈ গল এতিয়া আমাক নেক্সট লাগে কি 5% তেতিয়া আমাৰ 15% হ'ব 10 প্লাস 5 নহয় জানো কটিকে 5% টো আমি এটা কেনেকৈ উলিয়াম একেবাৰে যে 3.4ক আমি দুয়ে ডিভাইড কৰি দিলে হৈ গ'ল অৰ্থাৎ আমি 3.4ক দুটা ভাগ কৰি দিলে 5 ভাগ হৈ যাব ন গতিকে আমি কৰিব লাগে কি দিয়া 3.4ক দুটা ভাগ কৰি দিব লাগে আৰু দুটা ভাগ কৰিলে আমি কি পাম বন্ধুকল 1.7 পাই যাম অৰ্থাৎ 1.72 হৈ গ'ল 5% গতিকে আমি কি কৰিম 1.72 ইয়াত লিখি লম এতিয়া আমি এই দুটাকে যোগ কৰি দিম হাতে চাৰি কিমান 11 উকলে 1 আৰু 3 একে 4 একে 5 অৰ্থাৎ ইয়াৰ মাজত দশমিক আছে গতিকে 5.1 হৈ গ'ল অৰ্থাৎ 5.1 কোড আছে অপচন ডি আছে 5.10 লিখা আছে এই শূন্যটোৰ ভ্যালুটো কম থাকে গতিকে আমি পাই গলো উত্তৰটো কি 5.1 কোড আছে অপচন ডি আছে গতিকে অপচন ডি টো হৈ গ'ল শুদ্ধ উত্তৰ দেখাবালে কিমান সহজ আছিল উত্তৰটো কৰিবলৈ মই ভাবো আপোনালোকে নিশ্চয় বুজি পাইছে যদি বুজি পাইছে এটা লাইক কমেন্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব বন্ধুসকল আজিলৈ ইমানকেইটা প্ৰশ্ন মই লৈছিলোঁ পাৰ্চেণ্টেজৰ ওপৰত মই ভাবো আপোনালোকৰ যি কনচেপ্ট প্ৰয়োজন আছিলে কনচেপ্ট সম্পূৰ্ণ ক্লিয়াৰ হৈছে যদিহে কয় যে পাৰ্চেণ্টেজৰ ওপৰত আৰু ভিডিঅ' লাগে তেনেহ'লে মই ভিডিঅ' লৈ আহিম নহ'লে আপোনালোকৰ মেথছৰ বেলেগ টপিক সেই টপিকবোৰৰ সময়ত মই ভিডিঅ' লৈ আহিম যদি এই ভিডিঅ'টো ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু যদিহে আপোনালোকে আসাম পুলিচৰ ABUB পৰীক্ষাৰ কাৰণে প্ৰস্তুতি কৰি আছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু ভিডিঅ'টো একেবাৰে শেষলৈকে চোৱাৰ বাবে আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ।